Hello friends, মই ধনদীপ ডেকা আপোনালোকক মোৰ চেনেলত পুনৰ পৰা স্বাগতম জনাইছোঁ। আজি আমি ইণ্ডিয়ান পলিটিৰ চেপ্টাৰ 7 ডিছকাছ কৰিম, যোনটো ফাণ্ডামেণ্টেল ৰাইটছ হয়। এই চেপ্টাৰটো বহুত ইম্পৰ্টেণ্ট হয়, যোৱাকালি আপোনালোকক মই কৈছিলোঁ, আৰু এইটো চেপ্টাৰৰ পৰা বহুতখিনি কুৱেশ্যনছ আহে। নট অনলি ইন APSC, UPSCটো বহুতখিনি কুৱেশ্যনছ আহে, আৰু আমাৰ যিবিলাক ষ্টেট গভৰ্ণমেণ্টৰ যিবিলাক এক্সাম হয় তাতেও বহুতখিনি কুৱেশ্যন আহে এই চেপ্টাৰটোৰ পৰা। তো এই চেপ্টাৰটো বহুতখিনি ইম্পৰ্টেণ্ট হৈ যায়। তো সেইটো কাৰণে আমি থৰলি ভালকৈ এই চেপ্টাৰটো পঢ়িব লাগিব। চ' এটা ভিডিঅ'ত এইটো চেপ্টাৰ শেষ নহয়, আমি 2-3টামান ভিডিঅ' বনাব লাগিব। চ' আহক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তাৰ আগতে আজি আমাৰ অসমৰ বিশিষ্ট অভিনেতা নিপন গোস্বামী ছাৰ দেহাৱসান হৈছে। আজি 9:15 তেখেতে আমাক এৰি থৈ গুচি গ'ল। চ' সেইটো কাৰণে মই আমাৰ যিমানখিনি APSC প্ৰিপেৰেশ্যনৰ ছাবস্ক্ৰাইবাৰ আছে, ষ্টুডেণ্টছ আছে, আৰু মোৰ ফালৰ পৰা তেওঁৰ আত্মাৰ সদগতিৰ কাৰণে আমি কামনা কৰিলোঁ। তেওঁ য'তেই থাকে যেন ভালেই থাকে, সেইটো আমি কামনা কৰিছোঁ। চ' আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' ফাণ্ডামেণ্টেল ৰাইটছত কি কি আছে গোটেইখিনি ইম্পৰ্টেণ্ট বস্তু মই পঢ়াই দিম আপোনালোকক। ইয়াতে ফাণ্ডামেণ্টেল ৰাইটছ আৰ এনশ্ৰিনড ইন পাৰ্ট 3 অফ দি কনষ্টিটিউশ্যন। এই ফাণ্ডামেণ্টেল ৰাইটছ কোনটো পাৰ্টত আছে? পাৰ্ট 3ত আছে। আৰু আৰ্টিকেল কি কি আছে? আৰ্টিকেল 12 পৰা 35লৈকে যিখিনি আৰ্টিকেল হয় এইখিনি গোটেইখিনি ফাণ্ডামেণ্টেল ৰাইটছ হয়। ফাণ্ডামেণ্টেল ৰাইটছ মানে কি হয়? এটা বেচিক ৰাইট হয় চিটিজেনসকলৰ কাৰণে, বা যোৱাকালি আমি আপোনালোকক যেনেকুৱা পঢ়াইছিলোঁ মই, চিটিজেনছ বা এলিয়েন, তেওঁলোকৰ কাৰণে যিবিলাক কিছুমান ৰাইটছ দিয়া গৈছে আমাৰ কনষ্টিটিউশ্যনত, সেই ৰাইটছবিলাকে হ'ল ফাণ্ডামেণ্টেল ৰাইটছ, অধিকাৰ মানে আমাৰ এইবিলাক। আমাৰ অসমীয়া শব্দত যদি বুজিব যাওঁ, এইবিলাক অধিকাৰ বুলি কোৱা হয়। চ' ফাণ্ডামেণ্টেল ৰাইটছক বিল অফ ৰাইটছ বুলিও কোৱা হয়, এইটো মনত ৰাখিব। USA এইটো বিল অফ ৰাইটছ বুলি কোৱা হয়। আৰু আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ ক'ৰ পৰা লোৱা গৈছিলে? USA কনষ্টিটিউশ্যনৰ পৰা লোৱা গৈছে। USA কনষ্টিটিউশ্যনৰ পৰা আমাৰ ফাণ্ডামেণ্টেল ৰাইটছখিনি অলম'ষ্ট লোৱা গৈছে। আৰু ফাণ্ডামেণ্টেল ৰাইটছক ইয়াত লিখা আছে, পাৰ্ট 3 অফ দি কনষ্টিটিউশ্যন ইজ ৰাইটলি ডিছক্ৰাইবড এজ দি মেগনা কাৰ্টা অফ ইণ্ডিয়া। ফাণ্ডামেণ্টেল ৰাইটছক মেগনা কাৰ্টা অফ ইণ্ডিয়া বুলিও কোৱা হয়। ইট কণ্টেইনছ এ ভেৰি লং এণ্ড কম্প্ৰেহেনচিভ লিষ্ট অফ জাষ্টিচিয়েবল। এইটো মনত ৰাখিব, ফাণ্ডামেণ্টেল ৰাইটছ হ'ল জাষ্টিচিয়েবল ইন নেচাৰ, এইটো মনত ৰাখিব। নেক্সট, ফাণ্ডামেণ্টেল ৰাইটছ in fact the fundamental rights in our constitution are more elaborate than those found in the constitution of any other country. আমাৰ ইণ্ডিয়াৰ কনষ্টিটিউশ্যনত যিটো ফাণ্ডামেণ্টেল ৰাইটছ দিয়া আছে, এইটো সকলোতকৈ বেছি ভালকৈ ইলাবৰেটলি লিখা আছে আন দেশৰ কনষ্টিটিউশ্যনৰ তুলনাত। The fundamental rights are guaranteed by the constitution to all person without any discrimination. এতিয়া কেতিয়াবা আপোনালোকক সুধিব পাৰে যে হু ইজ দি গেৰেণ্টাৰ অফ ফাণ্ডামেণ্টেল ৰাইট, তেতিয়া আপোনালোকৰ এনচাৰটো হ'ব কনষ্টিটিউশ্যন। আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যন হ'ল গেৰেণ্টাৰ অফ ফাণ্ডামেণ্টেল ৰাইট। দে আপহোল্ড দি ইকুৱেলিটি অফ অল ইণ্ডিভিজুৱেল, দ্য ডিগনিটি অফ দি ইণ্ডিভিজুৱেল, দ্য লাৰ্জাৰ পাব্লিক ইণ্টাৰেষ্ট এণ্ড ইউনিটি অফ দি নেশ্যন। দ্য ফাণ্ডামেণ্টেল ৰাইটছ আৰ মেইন ফৰ প্ৰমোটিং দি আইডিয়েল অফ পলিটিকেল ডেম'ক্ৰেচি। কি প্ৰমোট কৰে? পলিটিকেল ডেম'ক্ৰেচি প্ৰমোট কৰে। They prevent the establishment of authoritarian and despotic rule in the country. Authoritarian rule মানে কি আপোনালোকে নিশ্চয় জানে, য'ত আপোনালোকৰ কোনো পলিটিকেল ৰাইটছ নাথাকে, ছ'চিয়েল ইকনমিক ৰাইট থাকিব বাট পলিটিকেল ৰাইটছ নাথাকে, সেইটো কোৱা হয় অথৰিটেৰিয়ান ৰুল। যেনেকুৱা আমাৰ চাইনাক আমি অথৰিটেৰিয়ান ৰুল বুলি ক'ব পাৰোঁ। চাইনাক আমি অথৰিটেৰিয়ান ৰুল বুলি ক'ব পাৰোঁ। আৰু এটা আছে ট'টেলিটেৰিয়ান ৰুল। ট'টেলিটেৰিয়ান মানে কি? আপোনালোকৰ ছ'চিয়েল, ইকনমিক, পলিটিকেল কোনো ৰাইটছ নাথাকে। সেইকেইখন কাণ্ট্ৰিক ট'টেলিটেৰিয়ান ৰুল বুলি কোৱা যায়, বা ট'টেলিটেৰিয়ান ডেম'ক্ৰেচি বুলি কোৱা যায়। ফৰ এক্সাম্পল নৰ্থ কোৰিয়া, এইটো মনত ৰাখিব। নেক্সট, দে প্ৰিভেণ্ট দি ইষ্টাব্লিছমেণ্ট অফ অথৰিটেৰিয়ান, অ'কে। তাৰপিছত দে অপাৰেট এজ লিমিটেশ্যন অফ দি tyranny অফ দি এক্সিকিউটিভ এণ্ড আৰ্বিট্ৰেৰী লছ, এইখিনি ইমান ইম্পৰ্টেণ্ট নহয়। Fundamental rights are named so because they are guaranteed and protected by the constitution. অকণমান আগত আপোনাক ক'লোৱে যে ফাণ্ডামেণ্টেল ৰাইটছ কি হয়? guarantor of the constitution and is protected by constitution. চ' এইখিনি আপোনালোকে বুজি পালে যে guarantor কোন হয়? কনষ্টিটিউশ্যন হয়। নেক্সট আমাৰ ইম্পৰ্টেণ্ট এইটো হয় যে অৰিজিনেলি দ্য কনষ্টিটিউশ্যন প্ৰভাইড 7 ফাণ্ডামেণ্টেল ৰাইট। অৰিজিনেলি যেতিয়া কনষ্টিটিউশ্যনখন বনোৱা হৈছিলে তেতিয়া আমাৰ 7টা ফাণ্ডামেণ্টেল ৰাইটছ আছিলে।
এই সাতটাৰ ভিতৰতে আপোনালোকৰ আৰ্টিকলছবোৰ সোমাই আছে দেই, যেনেকুৱা ৰাইট টু ইকুৱেলিটিত আৰ্টিকল 14 পৰা 18 লৈকে আছে, তেনেকৈ ৰাইট টু ফ্ৰীডম, ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন, ৰাইট টু ফ্ৰীডম অফ ৰিলিজিয়ন, কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইট টু প্ৰপাৰ্টি আৰু ৰাইট টু কনষ্টিটিউশ্যনেল ৰেমিডিজ। চ' এইকেইটা হ'ল সাতটা ফাণ্ডামেণ্টেল ৰাইট। কিন্তু এটা লিখিছে হাউএভাৰ ৰাইট টু প্ৰপাৰ্টি যিটো আছে সেইটো ডিলিট কৰা গৈছে ফাণ্ডামেণ্টেল ৰাইটৰ পৰা বাই কোনটো এমেণ্ডমেণ্টে ডিলিট কৰিছে 44 এমেণ্ডমেণ্ট এক্ট 1978। তাৰপিছত এইটো যিহেতু আগতে ফাণ্ডামেণ্টেল ৰাইট আছিল, এতিয়া সেইটো কি হ'ল লিগেল ৰাইট হ'ল আণ্ডাৰ আৰ্টিকল 300A ইন পাৰ্ট 12 অফ দি কনষ্টিটিউশ্যন। চ' এইটো মনত ৰাখিব যে ৰাইট টু প্ৰপাৰ্টি আগতে ফাণ্ডামেণ্টেল ৰাইটছতে আছিলে, আৰ্টিকল 31 আছিলে, কিন্তু এতিয়া সেইটো 44 এমেণ্ডমেণ্ট এক্ট 1978ত এমেণ্ড কৰি ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা গুচাই বা ডিলিট কৰি সেইটো লিগেল ৰাইট কৰি দিছে ইন আৰ্টিকল 300A পাৰ্ট 12 অফ দি কনষ্টিটিউশ্যন। এইখিনি মনত ৰাখিব, এইটো বহুত ইম্পৰ্টেণ্ট হয়। চ' এতিয়া আমি ফাণ্ডামেণ্টেল ৰাইটছ কেইটা আছে, আমাৰ 6টা ফাণ্ডামেণ্টেল ৰাইটছ আছে, 1, 2, 3, 4, 5 আৰু 7 আছে, 6টো আমাৰ নাই এতিয়া। চ' 6টো আমি কাটি দিব পাৰোঁ। তো ফিচাৰ্ছ অফ ফাণ্ডামেণ্টেল ৰাইটছ, কি ফিচাৰ্ছ আছে ফাণ্ডামেণ্টেল ৰাইটছৰ, এইবিলাক ফিচাৰ্ছ বহুতখিনি দিয়া আছে ইয়াতে, দীঘল পইণ্টছ। এই পইণ্টছবিলাক আপোনালোকে ভালকৈ পঢ়িব, হ'লেও মই ওপৰৰ পৰা আপোনাক কৈ দিছোঁ, অকণমান বুজাই দিছোঁ। নাম্বাৰ 1ৰ ফিচাৰ্ছটো হ'ল ছাম অফ দেম আৰ এভাইলেবল অনলি টু চিটিজেন while others are available whether citizen, foreigner or legal person like corporation or companies. কিছুমান ফাণ্ডামেণ্টেল ৰাইটছ অনলি চিটিজেনৰ কাৰণে হয় আৰু কিছুমান আপোনালোকৰ চিটিজেনৰ কাৰণে হয় আৰু ফৰেনাৰ মানে কি এলিয়েন্স বা লিগেল পাৰ্চনছ, কৰ্পৰেশ্যনছ, কোম্পানীজ সেইবিলাকৰ কাৰণেও হয়। নাম্বাৰ 2ত লিখা আছে দে আৰ নট এবছলিউট বাট কোৱালিফাইড। দ্য ষ্টেট কেন ইম্প'জ ৰিজনেবল ৰেষ্ট্ৰিকশ্যন অন দেম। চাওক এই ৱৰ্ডটো মনত ৰাখিব, ৰিজনেবল ৰেষ্ট্ৰিকশ্যন। আপোনালোকে ভাবিব পাৰে যে ফাণ্ডামেণ্টেল ৰাইটছখন গোটেইবিলাক আমাৰ ৰাইট হয়, কিন্তু তাৰ ভিতৰতো কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যন আছে যিখিনি আমাৰ কনষ্টিটিউশ্যনত লিখা আছে যে সেইখিনি বস্তু যদি আমি ভায়লেট কৰোঁ তেতিয়া কিন্তু আমি এই ফাণ্ডামেণ্টেল ৰাইটছৰ ওপৰত আমি কোনো কেছ বা কোনো কমপ্লেইন ফাইল কৰিব নোৱাৰোঁ যদি আমি সেই ৰিজনেবল ৰেষ্ট্ৰিকশ্যনখিনি আমি ভায়লেট কৰোঁ। চ' এইবিলাকো মনত ৰাখিব লগা কথা আছে যে ফাণ্ডামেণ্টেল ৰাইটছ আৰ নট এবছলিউট, কমপ্লিট এবছলিউট নহয়, এইটো মনত ৰাখিব, বাট কোৱালিফাইড, কমপ্লিট এবছলিউট নহয়। কাৰণ কিয় এবছলিউট নহয় বুলি ক'লে, কাৰণ কিছুমান ৰিজনেবল ৰেষ্ট্ৰিকশ্যনো আছে সেইবিলাক ফ'ল' কৰাৰ আগত। Thus, they strike a balance between right of individual and those of society as a whole, between the individual liberty and social control. Okay. Number 3 দিয়া আছে most of them are available against the arbitrary action of the state with a few exception like those against the state action and against the action of private individuals. When the rights they are available against the state action only are violated by the private individuals, there are no constitutional remedies but only ordinary legal rights. লিগেল ৰেমেডি। চাওক এই ফিচাৰ্ছখিনি কিন্তু বহুত ইম্পৰ্টেণ্ট দেই। আপোনালোকৰ যিটো মেইনছ এক্সাম হ'ব, মেইনছ এক্সামত যোনটো পেপাৰ আগৰ যিবিলাক কুৱেশ্যন পেপাৰ আছে মই দেখিছিলোঁ যে তাতে ডাইৰেক্টলি আহিছিলে ফিচাৰ্ছ অফ ফাণ্ডামেণ্টেল ৰাইটছ কি হয়, তেনেকৈ ডাইৰেক্টলি আহি গৈছিলে। চ' এতিয়াও আহি যাব পাৰে। চ' আপোনালোকৰ ফিচাৰ্ছখিনি ভালকৈ আপোনালোকে পঢ়িব লাগিব, এইখিনি বহুত ইম্পৰ্টেণ্ট হয়। এই গোটেই যিমানখিনি লিখা আছে এই গোটেইবিলাক লিখিব নালাগে, আপোনালোকে ধুনীয়াকৈ আণ্ডাৰলাইন কৰি লিখিব লাগিব। লাইক এইমাত্ৰ যোনটো পইণ্ট হৈ পঢ়িলোঁ নাম্বাৰ 2, এই নাম্বাৰ 2 পইণ্টটো আপোনালোকে কেনেকৈ লিখিব পাৰে, ইয়াতে লিখিব এই গোটেইখিনি লিখাতকৈ আপোনালোকে লিখিব যে দে আৰ নট এবছলিউট বাট কোৱালিফাইড, দ্য ষ্টেট কেন ইম্প'জ ৰিজনেবল ৰেষ্ট্ৰিকশ্যন, এনাফ। এইখিনি যদি লিখে হৈ গ'ল। নাম্বাৰ 3 পইণ্টত আপোনালোকে লিখিব পাৰে ফাণ্ডামেণ্টেল ৰাইটছ ৰেষ্ট্ৰিক্টছ দি পাৱাৰ অফ দি ষ্টেট এগেইনষ্ট আৰ্বিট্ৰাৰী একশ্যন অফ দি ষ্টেট, সেইখিনি লিখিলে হৈ গ'ল। নাম্বাৰ 4ত কি দিয়া আছে ছাম অফ দেম আৰ নিগেটিভ ইন কেৰেক্টাৰ ডেট ইজ প্লেচ লিমিটেশ্যন অন দি অথৰিটি অফ দি ষ্টেট হুৱাইল আদাৰ্ছ আৰ পজিটিভ ইন নেচাৰ কনফাৰিং চাৰ্টেন প্ৰিভিলেজেছ অন দি পাৰ্চন। এইটোত কি লিখিব পাৰে দে আৰ নিগেটিভ ইন কেৰেক্টাৰ ডেট ইজ প্লেচ লিমিট একশ্যন অন দি অথৰিটি অফ দি ষ্টেট, সেইখিনি লিখিলে আপোনালোকৰ হৈ যায়। চ' এনেকৈ আপোনালোকে শ্বৰ্টকাটত জাষ্ট 1 লাইনাৰ পইণ্টছ বা 2 লাইনাৰ পইণ্টছ আপোনালোকে বনাব পাৰে।
গোটেইবিলাক এতে লিখিব নালাগে Number 5 to dia ase they are justiciable in nature allowing person to move to court for their enforcement if and when they are violated ete moi apnalok point to likhi diu apnaloke jodi likhi ase likhi lok fundamental rights are justiciable in nature in high court under article 226 and supreme court under article 32 etu ki kol apnaloke buji na pale sage article 226 ki hoy aru article 32 কি হয় এটো মই বুজাই দিও চাওক আপোনালোকৰ যেতিয়া ফান্ডামেন্টাল ৰাইটস এটা ভায়োলেট হ'ব ধৰি লওক আপোনালোকে ভাবিছে যে এই ফান্ডামেন্টাল ৰাইটসটো আমাৰ ওপৰত ভায়োলেট কৰিছে তেতিয়া আপোনালোকে তো কোৰ্টত যাব লাগিব যে মোক এই আন্ডাৰ আৰ্টিকল ফৰ এক্সাম্পল ধৰিলো আৰ্টিকল 19 ভায়োলেট হৈছে মোৰ এগেইনষ্টত সো হেইটোৰ এগেইনষ্টত আপোনালোকে যেতিয়া কোৰ্টত যাব কোনটো আৰ্টিকলৰ থ্ৰু দি আপোনালোকে হাই কোৰ্ট বা সুপ্ৰিম কোৰ্ট যাব পাৰে আপুনি হাই কোৰ্টত যাব লাগিব আন্ডাৰ আৰ্টিকল 226 আৰু সুপ্ৰিম কোৰ্টত যাব পাৰে আপুনি আন্ডাৰ আৰ্টিকল 32 মানে এনেকে ক'ব পাৰে যে মোৰ আৰ্টিকল 19 ভায়োলেট হৈছে আৰু হেতু কাৰণে মই সুপ্ৰিম কোৰ্টত কেছ দিব আইছো আন্ডাৰ আৰ্টিকল 32 বুজি পালে সো এই দুটা আৰ্টিকল বহুত ইম্পৰ্টেন্ট হয় নাম্বাৰ 6 হয় ইয়াতে বহুতখিনি বস্তু লিখা আছে এইটো আপুনি শৰ্টকাটত লিখি দিব পাৰে যে সুপ্ৰিম কোৰ্ট ইজ দি গ্যাৰান্টাৰ অফ দি ফান্ডামেন্টাল ৰাইটস সুপ্ৰিম কোৰ্ট বা কনস্টিটিউশন ইজ দি গ্যাৰান্টাৰ অফ দি ফান্ডামেন্টাল ৰাইটস নাম্বাৰ 7 ত দিয়া আছে দে আৰ নট sacrosanct or permanent the parliament can curtail or repeal them but only by the constitution amendment act and not by an ordinary act moreover this can be done without affecting the basic structure of the constitution এই ফান্ডামেন্টাল ৰাইটস খিনি কোনো পার্মানেন্ট নহয় এইখিনি পার্লিয়ামেন্টে এমেন্ড কৰি দিব পাৰে ইন কনস্টিটিউশন এমেন্ডমেন্ট অ্যাক্ট আৰ্টিকল কি হয় আৰ্টিকল 368 সো হেইটো আৰ্টিকলৰ থ্ৰু দি পার্লিয়ামেন্টে এমেন্ড কৰি দিব পাৰে এমেন্ড কৰি চেঞ্জও কৰিব পাৰে কিন্তু যেটো বেসিক স্ট্ৰাকচাৰ আছে কনস্টিটিউশনৰ হেইটো কোনো চেঞ্জ কৰিব নোৱাৰে হেইটো আমাৰ পার্লিয়ামেন্টেও চেঞ্জ কৰিব নোৱাৰে হেইখিনি চেঞ্জ নকৰাকে তেওঁলোকে গুটেইখিনি এমেন্ড কৰি দিব পাৰে নাম্বাৰ 8 ত কি লিখা আছে দে ক্যান বি সাসপেন্ডেড ডিউরিং দি অপারেশন অফ ন্যাশনাল ইমার্জেন্সি এই ন্যাশনাল ইমার্জেন্সি মানে কি হয় স্টেট ইমার্জেন্সি মানে কি হয় এইটা গুটেইখিনি মই পিছত বুজাম ন্যাশনাল ইমার্জেন্সি যেতিয়া লাগু হৈ থাকে এখন কান্ট্রিত তেতিয়া গোটেই ফান্ডামেন্টাল রাইটস এক্সেপ্ট আৰ্টিকল 20 আৰু 21 গোটেইখিনি ভায়োলেট হৈ থাকে এটো মনত ৰাখিব সৰি গোটেইখিনি এবলিশ হৈ থাকে মানে সাসপেন্ড হৈ থাকে হেতু মনত ৰাখিব ন্যাশনাল ইমার্জেন্সিৰ টাইমত আপোনালোকে ফান্ডামেন্টাল ৰাইটস খিনি আপোনালোকৰ কোনো ৰাইট নাথাকে তেতিয়া এক্সেপ্ট আৰ্টিকল 20 and 21 তো এই ন্যাশনাল ইমার্জেন্সি কি হয় এবিলা গুটেইখিনি মই পিছত বুজাম বেলেগ চ্যাপ্টাৰ আছে এটোৰ ওপৰত সো নাম্বাৰ 9 ত কি লিখা আছে The scope of operation is limited by Article 31A. 31A মানে কি? এইকেটা যেটো right to property আছিল সেই under হয় Article 31A লিখা আছে saving of laws providing for acquisition of estate. 31B validation of certain acts and regulation included in the 9th schedule. 31C saving of laws giving effect to certain directive principles. Number 10 লিখা আছে their application to the member of armed force paramilitary force police force intelligence agency and analogous service can be restricted or abrogated by the parliament এটো বহুত ইম্পৰ্টেন্ট এটো মনত ৰাখিব যে ফান্ডামেন্টাল ৰাইটস যিবিলাক আছে হেবিলাক সিকিউৰিটি এজেন্সিজ বিলাকৰ বা আৰ্মি প্যাৰামিলিটাৰী ফোর্স আর্ম ফোর্স এওলোকৰ তাতে কোনো এপ্লিকেবল নহয় কিন্তু মনত ৰাখিব তেওলোকে ফান্ডামেন্টাল রাইটস নাপায় এটো মনত ৰাখিব কিন্তু আমি যেনেকৈ আমি ফান্ডামেন্টাল রাইটস এক্সাৰসাইজ কৰিব পাৰো আৰ্মি প্যাৰামিলিটাৰী ফোর্স তেওলোকে ফান্ডামেন্টাল রাইটস এক্সাৰসাইজ কৰিব নোৱাৰে বুজি পালে এটো বহুত ইম্পৰ্টেন্ট পইণ্ট মনত ৰাখিব আৰু হেতু আৰ্টিকল কি হয় আৰ্টিকল 33 ত লিখা আছে এই বস্তুটো আৰ্টিকল 34 ত লিখা আছে ইয়াতে 11 নম্বৰত লিখি দিছে their application can be restricted when martial law is in force in any area মার্শাল ল যেতিয়া যিকোনো এৰিয়াত এটা মার্শাল ল আপোনালোকৰ এৰিয়াটো লাগি যাব পাৰে বা গোটেই ইণ্ডিয়াটো লাগি যাব পাৰে বা এখন ষ্টেটতো লাগি যাব পাৰে যেতিয়া মার্শাল ল এখন জায়গাত লাগি থাকে বা লাগু হৈ থাকে তেতিয়া সেইখিনি জায়গাত ফান্ডামেন্টাল রাইটস কোনো কাম নাহে ফান্ডামেন্টাল রাইটস বুলা কোনো বস্তু নাথাকে কিয় কাৰণ সেইখিনি সময়ত মিলিটাৰী ৰুল চলি থাকে
মাৰ্চিয়েল ল মানে কি হ'ল ইট মিনছ মিলিটেৰী ৰুল ইম্প'জড আণ্ডাৰ এবনৰ্মেল চাৰ্কামষ্টেঞ্চেছ টু ৰেষ্ট'ৰ মানে যিকোনো ছিটুৱেশ্যন হৈ যাব পাৰে লাইক টেৰৰিষ্ট এটেক হ'ব পাৰে বা কিবা ধৰি লওক যিকোনো এক্টিভিটি যিটোৰ কাৰণে মানে আমি মিলিটেৰী ৰুল আনিব লগা বাধ্য হৈ যায় মানে আৰ্মিৰ কণ্ট্ৰল আনিব লগা বাধ্য হৈ যায় তেতিয়া কিন্তু কোনো ফাণ্ডামেণ্টেল ৰাইটছ নাথাকে সেইটোও মনত ৰাখিব এইটো নেশ্যনেল ইমাৰ্জেঞ্চিৰ নিচিনা নহয় এইটো অকণমান ডিফাৰেণ্ট হয় সেইটো মনত ৰাখিব নাম্বাৰ 12ত কি আছে এইটো আমাৰ লাষ্ট ফিচাৰ্ছ হয় most of them are directly enforceable while a few of them can be enforced on the basis of a law made for giving effect to them এইটো আপোনালোকে শ্বৰ্টকাটত লিখি দিব মই ধুনীয়াকৈ পঢ়ি দিছোঁ ফাণ্ডামেণ্টেল ৰাইটছ আৰ ডিৰেক্টলি এনফৰ্চেবল ছাচ এজ ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন এনেকৈ যদি লিখি দিয়ে এই পইণ্টটো তেতিয়া আপোনালোকৰ ধুনীয়াকৈ হৈ যাব এইটো হ'ল আৰ্টিকল 35 চ' আমি 12টা ফিচাৰ্ছ ডিছকাছ কৰিলোঁ আপোনালোকে নিশ্চয় বুজি পালে নেক্সট ষ্টেট কি হয় ডেফিনেশ্যন অফ ষ্টেট এইবিলাক তাৰপিছত আমাৰ আছে ল ইনকনজিষ্টেণ্ট উইথ ফাণ্ডামেণ্টেল ৰাইটছ এটা বহুতখিনি বস্তু দিয়া আছে চ' আমি লাহে লাহে এই চেপ্টাৰটো পঢ়োঁ কাৰণ বেছি ফাষ্ট গ'লে আপোনালোকে বুজি নাপাব যিহেতু বহুত ইম্পৰ্টেণ্ট চেপ্টাৰ ষ্টেট কি হয় ইয়াতে ডিফাইন কৰিছে আৰ্টিকল 12 has defined the term purpose for the purpose of part 3 according to its state মানে হ'ল state includes state বুলি কাক কোৱা যায় যিবিলাক গভৰ্ণমেণ্ট এণ্ড পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া that is executive and legislative organ of the union government সেইসকলক ষ্টেট বুলি কোৱা হয় আপোনালোকে এটা কথা জানেনে যে গভৰ্ণমেণ্টৰ 3টা অৰ্গেন আছে সেইটো আপোনালোকক কৈ দিওঁ বাৰু মই যিসকলে নাজানে চাওক গভৰ্ণমেণ্টৰ 3টা অৰ্গেন আছে এটা হ'ল লেজিসলেটিভ এটা হ'ল এক্সিকিউটিভ আৰু এটা হ'ল জুডিচিয়াৰী লেজিসলেটিভৰ কাম কি যিসকলে ল বনায় লেজিসলেটিভে ল বনায় এক্সিকিউটিভে কি কৰে সেই লবিলাক ইমপ্লিমেণ্ট কৰে বুজি পালে লেজিসলেটিভে ল বনায় এক্সিকিউটিভে লবিলাক ইমপ্লিমেণ্ট কৰে আৰু জুডিচিয়াৰী কি কৰে সেই লবিলাক এডজুডিকেট কৰে মানে সেই লখিনি আমাৰ যিটো বেৰিয়াৰ আছে কনষ্টিটিউশ্যনৰ ভিতৰত প্ৰভিজনবিলাক ফ'ল' কৰি সেই লটো বনোৱা হৈছে নে হোৱা নাই সেই গোটেইখিনি জুডিচিয়াৰীয়ে চায় চ' এই তিনিটাই হ'ল অৰ্গেন অফ দি গভৰ্ণমেণ্ট এইটো মনত ৰাখিব এটা কি কৈ আছিলোঁ মই ষ্টেটৰ ডেফিনেশ্যন কৈ আছিলোঁ ষ্টেট মানে হ'ল গভৰ্ণমেণ্ট এণ্ড পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া গভৰ্ণমেণ্ট এণ্ড লেজিসলেচাৰ অফ দি ষ্টেট অল লোকেল অথৰিটিজ যেনেকুৱা মিউনিচিপালিটি পঞ্চায়ত ডিষ্ট্ৰিক্ট বৰ্ড এইবিলাক চব ষ্টেটৰ আণ্ডাৰত হয় ডি যিবিলাক নন ষ্টেটুটৰী অথৰিটি LIC ONGC চেইল এটচেট্ৰা এই সকলোবোৰকে মিলি ষ্টেট বুলি কোৱা হয় দ্য ষ্টেট হেজ বিন ডিফাইণ্ড ইন এ wider sense so as to include all its agencies. It is the action of these agencies that can be challenged in the court as violating the fundamental rights. According to Supreme Court, even a private body or an agency working as an instrument of the state falls within the meaning of the state under Article 12. এইটো কি কৈছে প্ৰাইভেট কিছুমান এজেঞ্চি যিবিলাকে মানে ষ্টেটৰ কাৰণে কাম কৰি আছে সেই সকলকো ষ্টেট বুলি কোৱা যায় আৰু সেই সকলো আৰ্টিকল 12ৰ আণ্ডাৰত আহে চ' এইবিলাক গোটেইখিনি ক'ত আহে আৰ্টিকল 12ৰ আণ্ডাৰত আহি যায় নেক্সট আমাৰ কি হ'ব ল বোলা বস্তুটো কোনটো আৰ্টিকলত দিয়া আছে এইটো সেইটোৱে বুজাইছে ল বস্তুটো আছে আৰ্টিকল 13ত আৰ্টিকল 13 declares that all law that are inconsistent with or in derogation of any of the fundamental rights shall be void অকণমান আগতে যিটো ক'লোঁ মই যিকোনো এখন ল যদি পাছ কৰি দিলে যদি সেইখন ইনকনজিষ্টেণ্ট হয় ডেৰগেশ্যন হয় অফ এনি অফ দি ফাণ্ডামেণ্টেল ৰাইটছ যিকোনো এখন ল বনালে সেই লখন যদি আপোনালোকৰ ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট কৰে তেতিয়া সেইখন লক আমি নাল এণ্ড ভইড বুলি ডিক্লেয়াৰ কৰিব পাৰোঁ মানে সেই বস্তুটো ক'ত লিখা আছে আৰ্টিকল 13ত লিখা আছে নাল এণ্ড ভইড মানে কি অদৰকাৰী মানে কমপ্লিট অদৰকাৰী সেইখন আমাক নালাগে সেইটোৱে হয় নাল এণ্ড ভইড ইন আদাৰ ৱৰ্ডছ ইট expressively provides for the doctrine of judicial review. Judicial review
কৰিব পাৰে মানে জুডিচিয়েল যিটো আমরা ক'লো যে তিনটা অৰ্গেন আছে তাৰে জুডিচিয়ালি যিটো কাম কৰে জুডিচিয়েল ৰিভিউ সেইটো আণ্ডাৰ আৰ্টিকল 13তে কৰিব পাৰে দিছ পাৱাৰ হেজ বিন কনফাৰ্ড অন সুপ্ৰিম কোৰ্ট আণ্ডাৰ আৰ্টিকল 32 এণ্ড হাই কোৰ্ট আণ্ডাৰ আৰ্টিকল 226 that declare a law unconstitutional or invalid যিকোনো ল এখনক আনকনষ্টিটিউশ্যন বা ইনভেলিড বুলি ডিক্লেয়াৰ কৰি দিব পাৰে যদি সেইটো কনট্ৰাভেনশ্যন হয় বা কোনো এটা ফাণ্ডামেণ্টেল ৰাইটছক যদি ইণ্টাৰভেনশ্যন কৰে বা কণ্ট্ৰাভেনশ্যন কৰে তেতিয়া সেইটোক ইনভেলিড বুলি ডিক্লেয়াৰ কৰি দিব পাৰে সুপ্ৰিম কোৰ্টে not only Supreme Court, both Supreme Court and High Court. Under which article? Under Article 32 and Article 226 respectively. So the term law in Article 13 has been given a wide connotation so as to include the following. Law মানে কি Article 13 কি দিয়া আছে এইকেটা পইণ্ট পঢ়ি ল'ব Permanent law enacted by the Parliament or the state legislature হেতুক law বুলি কোৱা হয় Temporary law যেনেকুৱা ordinances অৰ্ডিনেন্স কি হয় বা অৰ্ডিনাৰী ল কি হয় সেইবিলাক আপোনালোকে পিছত পঢ়িব সো সেইবিলাকক টেম্পৰাৰী ল বুলি কোৱা হয় অনলি 6 মান্থ এণ্ড 6 উইকলৈকে এইবিলাক ভেলিড থাকে অৰ্ডিনেন্স বিলাক তাৰপিছত ষ্টেটুটৰী ইনষ্ট্ৰুমেণ্ট এইবিলাক লৰ আণ্ডাৰত পৰে নন লেজিসলেটিভ সোৰ্স অফ ল এইবিলাক গোটেইখিনি লৰ আণ্ডাৰত পৰি যায় Article 13 declares that a constitutional amendment is not a law and hence cannot be challenged. However, the Supreme Court held in Kesavananda Bharti case 1973 that a constitutional amendment can be challenged on the ground that it violates a fundamental rights that forms a part of the basic structure of the constitution and hence can be declared void. কি কলো মই এইটো যে যোনটো আপোনালোকক ক'লো যে পাৰ্লিয়ামেণ্টৰ তাত গোটেইখিনি ৰাইট আছে যে ফাণ্ডামেণ্টেল ৰাইটছ এটা এমেণ্ড কৰিব পাৰে কিন্তু তেওঁলোকে যোনটো বেছিক ফিচাৰ্ছ আছে কনষ্টিটিউশ্যনত বা বেছিক ষ্ট্ৰাকচাৰ আছে সেই ষ্ট্ৰাকচাৰখিনি যেন চেঞ্জ নহয় সেইটো চাই পিনে ল বনাব লাগিব যদি সেই বেছিক ষ্ট্ৰাকচাৰ চেঞ্জ কৰিব বিচাৰে তেতিয়া সেই লটোক নাল এণ্ড ভইড বুলি ডিক্লেয়াৰ কৰিব পাৰে আৰু বেছিক ষ্ট্ৰাকচাৰ অফ দি কনষ্টিটিউশ্যন কোনটো ডেটৰ পৰা বা কোনটো কেছৰ পৰা কৰা গৈছিলে এইটো লাগু এইটো কৰিছিলে কেশৱানন্দ ভাৰতী কেছ 1973 আই থিংক মোষ্ট প্ৰবাবলি 22 নে 24 এপ্ৰিল আছিলে 24 বা 22 এপ্ৰিল 1973 আছিলে এইটো মোৰ ইমান মনত নাই সো সেই কেশৱানন্দ ভাৰতী কেছৰ থ্ৰু দি সুপ্ৰিম কোৰ্টে কৈছে যে পাৰ্লিয়ামেণ্টে কনষ্টিটিউশ্যন এমেণ্ড কৰিব পাৰে কিন্তু বেছিক ষ্ট্ৰাকচাৰখিনি মেইনটেইন কৰিব লাগিব সো এইখিনি আছিলে নেক্সট আমাৰ এটা টেবুল আছে এখন এই টেবুলখন বহুত ইম্পৰ্টেণ্ট হয় লাইক আপোনালোকক যোনটো সেলিয়েন্ট ফিচাৰ্ছ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন চেপ্টাৰটো পঢ়াইছিলোঁ তাতে মই বহুতখিনি টেবুল 3খনমান 4খনমান টেবুল আছিল সেই টেবুলখিনি আপোনালোকক মই মাৰ্ক আপ কৰিব দিছিলোঁ সো এইখন টেবুলো 7.1 টেবুলখনো বহুত ইম্পৰ্টেণ্ট এইখন আপোনালোকে মাৰ্ক আপ কৰিব লাগিব ইয়াৰ পৰা ডাইৰেক্ট আহি যায় যে আৰ্টিকল 14 ধৰি লওক তেওঁলোকে তিনটা সেন্টেন্স দি দিব equality before law, prohibition of discrimination of grounds of religion, race, caste, sex, abolition of untouchability আৰু এটা আপোনালোকক দি দিব পাৰে বেলেগ এটা আৰ্টিকল দি দিব পাৰে সো এইখিনি কোনটো আৰ্টিকলৰ আণ্ডাৰত হয় ৰাইট টু ইকুৱেলিটি আণ্ডাৰত হয় ৰাইট টু ফ্ৰীডমৰ আণ্ডাৰত হয় হেনেকৈ সুধি দিব পাৰে সো এই আৰ্টিকলখিনি জনা বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকৰ বা এনেকৈও দি দিব পাৰে যে ইকুৱেলিটি বিফৰ ল এণ্ড ইকুৱেল প্ৰটেকশ্যন অফ ল তাৰপিছত তলত চাৰিটা অপশ্যন দিব পাৰে আৰ্টিকল 14, 15, 16, 17 কোনটো কাৰেক্ট হ'ব আৰ্টিকল 14 টো কাৰেক্ট হ'ব আৰ্টিকল 15ত কি লিখা আছে প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন অন গ্ৰাউণ্ডছ অফ ৰিলিজন ৰেচ কাষ্ট ছেক্স অৰ প্লেচ অফ বাৰ্থ যিকোনো ক্ষেত্ৰত আপোনালোকক যদি লাইক ডিছক্ৰিমিনেশ্যন কৰে ৰিলিজনৰ কাৰণে আপোনালোকক ডিছক্ৰিমিনেশ্যন কৰে ৰেচৰ কাৰণে কাষ্ট ছেক্স এইবিলাকৰ কাৰণে যদি আপোনালোকক ডিছক্ৰিমিনেশ্যন কৰে তেতিয়াহ'লে সেইটো কি হ'ব আৰ্টিকল 15 ভায়োলেশ্যন হ'ব সো আৰ্টিকল 15ত এইটো লিখা আছে 16ত লিখা আছে ইকুৱেলিটি অফ অপৰচুনিটি ইন মেটাৰ্ছ অফ পাব্লিক এমপ্লয়মেণ্ট মানে এইটো ৰাইট টু ইকুৱেলিটিৰ বহুত ইম্পৰ্টেণ্ট আৰ্টিকল হয় লাইক পাব্লিক এমপ্লয়মেণ্ট মানে গভৰ্ণমেণ্ট জব যিবিলাক হয় সেই গভৰ্ণমেণ্ট জববিলাকত ইকুৱেলিটি অফ অপৰচুনিটি হ'ব লাগিব এনেকুৱা হ'ব নালাগে যে মেলৰ কাৰণে ইমান 70% ফিমেলৰ কাৰণে 30% এনেকুৱা হ'ব নালাগে ইকুৱেলিটি হ'ব লাগিব যিমান ওমেনেও পাব সিমান মেলেও পাব লাগিব এনেকুৱা নহয় যে
মেলৰ কাৰণে বেছি কোটা থাকিব ওমেনৰ কাৰণে বেছি কোটা থাকিব তেনেকুৱা নহয় মানে ইকুৱেলিটি অফ অপৰচুনিটি থাকিব লাগিব কোনো ডিসক্ৰিমিনেশ্যন হ'ব নোৱাৰে তাতে এবলিশ্যন অফ আনটাচেবিলিটি যেহেতু আপোনালোকে আগতে জানে যে আমাৰ যোনটো বাৰ্ণা সিস্টেম আছিল শূদ্ৰসকলক আনটাচেবিলিটি বুলি কোৱা গৈছিলে তেওঁলোকক চুলে মানে বহুতখিনি আগতে এনেকুৱা সিস্টেম আছিলে তো সেইবিলাকক এবলিশ্যন কৰিবৰ কাৰণে এই আৰ্টিকলটো দিয়া গৈছে এবলিশ্যন অফ আনটাচেবিলিটি এণ্ড প্ৰহিবিশ্যন অফ ইটছ প্ৰেক্টিছ সেইটো প্ৰেক্টিছ কৰাটো এটা মানে ভায়োলেশ্যন বুলি এই আৰ্টিকলে কৈছে যে আনটাচেবিলিটিটো বাৰু এটা কনসেপ্ট হয় সেইটো যোনে প্ৰেক্টিছ কৰে তেওঁলোকেও কিন্তু ভায়োলেশ্যনত পৰিব সেইটোৱে আৰ্টিকল 17 কৈছে আৰ্টিকল 18ত লিখা আছে এবলিশ্যন অফ টাইটেল এক্সেপ্ট মিলিটাৰী এণ্ড একাডেমিক এবলিশ্যন অফ টাইটেল যিকোনো টাইটেল লাইক আপোনালোকে যদি ভাৰত ৰত্ন পায় কিছুমানে লাইক যিকোনো এৱাৰ্ড পায় কিবা পায় সেই এৱাৰ্ডৰ যোনটো টাইটেল হয় সেই টাইটেলটো আপোনালোকে কোনো নামৰ আগত লিখিব নোৱাৰে এক্সেপ্ট মিলিটাৰী এণ্ড একাডেমিক লাইক আপুনি মিলিটাৰী আৰ্মি পুলিচ কিবা তেনেকুৱা যদি আপোনালোকে যদি চাকৰি কৰে তেতিয়া আপোনালোকে লিখিব পাৰিব লাইক লেফটেনেণ্ট কলনেল এইবিলাক লিখিব পাৰিব একাডেমিক কিটো লিখিব পাৰিব একাডেমিক মানে কি আপুনি PhD ডিগ্ৰী পাইছে তেতিয়া ডক্টৰেট ডিগ্ৰী পাব তো আপুনি নামৰ আগত ডক্টৰটো লিখিব পাৰিব কিন্তু এনেই যিবিলাকে ভাৰত ৰত্ন পালে পদ্মশ্ৰী পালে তেওঁলোকে কিন্তু নামৰ আগত হেতু লিখিব নোৱাৰে সো হেতুৱে হল এবলিশ্যন অফ টাইটেল নেক্সট ৰাইট টু ফ্ৰীডমত কেইটা আৰ্টিকল আছে ইয়াতেও আছে আমাৰ 5টা protection of 6 right regarding freedom of speech and expression assembly association movement residence and profession so এটো চ্যাপ্টাৰ এটা মই বেলেগ এটা টেকনিকত পঢ়াম বুলি ভাবিছো চাওক এতিয়া ইবিলাক যি আছে ইয়াতে right against exploitation right to freedom of religion এই গুটেখিনি দিয়া আছে এইবিলাক আপোনালোকে মাৰ্কআপ কৰিবই লাগিব ইয়াৰ কোনো অপচন নাই কিন্তু ইয়াৰে যিবিলাক এক্সপ্লেনেশ্যন দিয়া আছে লাইক এটো ইকুৱেলিটি বিফৰ ল এণ্ড ইকুৱেল প্ৰটেকশ্যন অফ ল আৰ্টিকল 14 ৰ ইমানখিনি এক্সপ্লেনেশ্যন দিয়া আছে সো এক্সপ্লেনেশ্যন বিলাক আপোনালোকক মই হোমৱৰ্ক দিও আপোনালোকে ঘৰত এইবিলাক পঢ়ি লওক তেতিয়া হলে কালি আপোনালোকে যেতিয়া বুজিব তেতিয়া বুজাৰ অকমান ইজি হ'ব এই ইয়াতে লিখা আছে ন আৰ্টিকল 14 এটো তাৰ পিছত এটো আৰ্টিকল 15 prohibition of discrimination on certain ground এনেকে আৰ্টিকল 35 লকে গুটেখিনি লিখা আছে আপোনালোকে যিখিনি পাৰে সেইখিনি আপোনালোকে পঢ়ি লওক আজি মই জাস্ট ওপৰে এইখিনি কৈ দিছো যে ইয়াৰ মিনিং বিলাক কি হয় বাকি সেইখিনি আপোনালোকে পঢ়ি লওক তেতিয়া আমাৰ চ্যাপ্টাৰটো বহুত সোনকালে শেষ হৈ যাব তো ৰাইট টু ফ্ৰীডমত কি আছে আৰ্টিকল 19 ৰাইট আৰ্টিকল 19 কি লিখা আছে protection of 6 right কি সেই ৰাইট কেইটা স্পিচ এণ্ড এক্সপ্ৰেছন আপোনালোকে যি স্পিচ বা যি এক্সপ্ৰেছন কৰে তাৰে এটো এটা ৰাইট হয় এসেম্বলি এছ'চিয়েশ্যন মুভমেণ্ট ৰেসিডেন্স প্ৰফেশ্যন এছ'চিয়েশ্যন মানে কি যিকোনো এছ'চিয়েশ্যন আপোনালোকে ফৰ্ম কৰিব পাৰে হেতু এটা আপোনালোকৰ ৰাইট আছে মুভমেণ্ট আপোনালোকে এইটো জায়গাৰ পৰা হেতু জায়গাত যাব পাৰে তাতেও আপোনালোকৰ ৰাইট আছে কোনো তাতে ৰেষ্ট্ৰিকশ্যন নাই ৰেসিডেন্স আপোনালোকে আজি আপোনালোকে বেলেগ জায়গাত মাটি কিনি ঘৰ বনাব পাৰে তো হেতুৰ আপোনালোকৰ ৰাইট আছে প্ৰফেশ্যন যিকোনো চাকৰি যিকোনো প্ৰফেশ্যন আপোনালোকে কৰিব পাৰে কোনো ডিসক্ৰিমিনেশ্যন নাই তো হেবিলাক গুটেখিনি লিখা আছে আৰ্টিকল 19ত আৰ্টিকল 20 কি হয় প্ৰটেকশ্যন ইন ৰেসপেক্ট অফ কনভিকশ্যন ফৰ অফেন্সেস যিকোনো অফেন্স কৰিলে যোন কনভিকশ্যন হয় সেই সকলৰ কাৰণেও কিছুমান প্ৰটেকশ্যন আছে সেই ডিটেইলি গুটেখিনি পিছত পঢ়িম এইবিলাক গুটেখিনি লিখা আছে আৰ্টিকল 21 বহুত ইম্পৰ্টেন্ট হয় প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্সোনেল লিবাৰ্টি এটো বহুত পৰীক্ষাত আহে সো এটো ইম্পৰ্টেন্ট প্ৰটেকশ্যন অফ লাইফ এণ্ড পাৰ্সোনেল লিবাৰ্টি নিশ্চয় আপোনালোকে বুজি পাইছে আৰ্টিকল 21A এটো বহুত ইম্পৰ্টেন্ট ৰাইট টু এলিমেণ্টাৰী এডুকেশ্যন চাওক ৰাইট টু এডুকেশ্যনটো আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ হয় এটো মনত ৰাখিব right to education is a fundamental rights etu monot rakhibo article 22 protection against arrest and detention in certain cases kisuman case bilakot arrest koribo ahile ba apnalokok detention koribo ahile detention eta arrest or eta word hoy another word of arrest so tetia apnalokor tate kisuman protection ase so heikhiniu under article 22 li dia ase so right to freedom hetu dia ase next right against exploitation
ৰাইট এগেইন এক্সপ্লইটেশ্যনত কি দিয়া আছে প্ৰহিবিশ্যন অফ ট্ৰেফিক ইন হিউমেন বিং এণ্ড ফ'ৰ্চ লেবাৰ আপোনালোকে জানে যে বহুত মানুহ ট্ৰেফিকিং হয় বহুত হিউমেন ট্ৰেফিকিং হয় কিবা হয় এইবিলাকো প্ৰহিবিশ্যন কৰিবৰ কাৰণে আৰ্টিকল 23 লিখা আছে আৰু ফ'ৰ্চড লেবাৰ মানে কি যিসকলে কাম কৰিব নিবিচাৰে তেওঁলোকক আপোনালোকে ফ'ৰ্চ কৰি লেবাৰৰ কাম কৰাই স্লেভাৰী কৰি ৰাখে সেইবিলাকক ফ'ৰ্চড লেবাৰ বুলি কোৱা হয় বা ঘৰত আপোনালোকে মেইড হিচাপে ৰাখে তেওঁলোকৰ ইচ্ছাৰ অনুযায়ী আপোনালোকে যদি এইবিলাক কাম কৰে তেতিয়াও সেইটো ফাণ্ডামেণ্টেল ৰাইটছৰ ভায়লেশ্যন বুলি কোৱা হয় তো তেওঁলোকৰ তাত সেইটো ৰাইট আছে যে তেওঁলোকে আৰ্টিকল 23 আণ্ডাৰত কমপ্লেইন কৰিব পাৰে যে তেওঁলোকে মোক ফ'ৰ্চড লেবাৰ কৰিব বাধ্য কৰাইছে ফ'ৰ্চ কৰিছে তাৰপিছত 24ত দিয়া আছে প্ৰহিবিশ্যন অফ এমপ্লয়মেণ্ট অফ চিলড্ৰেন ইন ফেক্টৰী চাওক 14 বছৰৰ তলত কোনো চিলড্ৰেনক আপোনালোকে ফেক্টৰী বা যিকোনো বস্তু হোটেল হওক ঘৰত হওক আপোনালোকে কামত ৰাখিব নোৱাৰে বা সেইবিলাক যদি আপোনালোকে ক'ৰবাত দেখেও তেতিয়াও আপোনালোকে কিন্তু সেইবোৰ কমপ্লেইন কৰিব পাৰে সেইটো কোনটো আৰ্টিকলৰ আণ্ডাৰত আৰ্টিকল 24 আণ্ডাৰত আপোনালোকে সেইবিলাক কমপ্লেইন কৰিব পাৰে চ' এইবিলাক মনত ৰাখিব নেক্সট নাম্বাৰ 4ত দিয়া আছে ফ্ৰীডম অফ কনচাইন্স এণ্ড ফ্ৰী প্ৰফেশ্যন প্ৰেক্টিছ এণ্ড প্ৰপাগেশ্যন অফ ৰিলিজন ফ্ৰীডম টু মেনেজ ৰিলিজিয়াছ এফেয়াৰ্ছ এইখিনি গোটেইখিনি ফ্ৰীডম অফ ৰিলিজনৰ আণ্ডাৰত হয় তো ফ্ৰীডম অফ কনচাইন্স এণ্ড ফ্ৰী প্ৰফেশ্যন আপোনালোকৰ তাত এইটো ফ্ৰী কৰা গৈছে যে আপোনালোকে কাক প্ৰফেছ কৰে কোনটো ভগৱানক বা কোনটো ৰিলিজনক প্ৰেক্টিছ কৰে প্ৰপাগেট কৰে সেইটো আপোনালোকৰ তাত ফ্ৰীডম আছে 26ত লিখা আছে ফ্ৰীডম টু মেনেজ ৰিলিজিয়াছ এফেয়াৰ্ছ 27ত লিখা আছে ফ্ৰীডম ফ্ৰম পে'মেণ্ট অফ টেক্সেছ ফৰ প্ৰমোশ্যন অফ এনি ৰিলিজন যিকোনো ৰিলিজন প্ৰমোট কৰিবৰ কাৰণে আপোনালোকে টেক্স যি পইচা লগাই বা পইচা দি পিনে আপোনালোকে সেইটো প্ৰমোট কৰিব পাৰে সেইবিলাকৰ পৰাও আপোনালোকে ফ্ৰীডম পাব পাৰে চ' সেইটো আৰ্টিকল 27ত দিয়া আছে 28ত দিয়া আছে ফ্ৰীডম ফ্ৰম এটেণ্ডিং ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন অৰ ৱৰ্শ্বিপ ইন চাৰ্টেন এডুকেশ্যনেল ইনষ্ট্ৰাকশ্যন আপোনালোকক কোনো ফ'ৰ্চ কৰিব নোৱাৰে যে আপোনালোকে এইটো মন্দিৰত যায় এইটো সেৱা কৰক এইটো কৰক সেইটো কৰক এইবিলাক আপোনালোকক কোনো ফ'ৰ্চ কৰিব নোৱাৰে তাৰো আপোনালোকৰ তাত ফ্ৰীডম আছে 5ত লিখা আছে কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইট কালচাৰেল এডুকেশ্যনেল ৰাইট কি হয় আৰ্টিকল 29ত লিখা আছে প্ৰটেকশ্যন অফ লেংগুৱেজ স্ক্ৰিপ্ট এণ্ড কালচাৰ অফ মাইনৰিটি কিছুমান লেংগুৱেজ চাব কিছুমান স্ক্ৰিপ্ট চাব এতিয়া লাহে লাহে নোহোৱা হৈ গৈ আছে লাইক আমাৰ আহোম যোনটো লেংগুৱেজ হয় আহোম যোনটো অৰিজিনেল লেংগুৱেজ হয় সেই লেংগুৱেজ ক'ব পৰা মানুহ চাগে এতিয়া বহুত কম আছে চ' সেই বস্তুবিলাক যেতিয়া লেংগুৱেজটো বা স্ক্ৰিপ্টবিলাক প্ৰমোট কৰিবৰ কাৰণে প্ৰটেকশ্যন কৰিবৰ কাৰণেও আপোনালোকৰ তাত ৰাইট আছে সেইটো কি হয় আৰ্টিকল 29ত লিখা আছে 30ত লিখা আছে ৰাইট টু মাইনৰিটিজ টু এষ্টাব্লিছ এণ্ড এডমিনিষ্টাৰ এডুকেশ্যনেল ইনষ্টিটিউশ্যন সেই মাইনৰিটিজসকলে যিসকলৰ মানে কালচাৰবিলাক অকণমান থ্ৰেটনিং হৈ আছে মানে এক্সটিংক্ট হ'ব গৈ আছে সেইবিলাকৰ কাৰণে তেওঁলোকে কি কৰিব পাৰে এডুকেশ্যনেল ইনষ্টিটিউশ্যনো খুলিব পাৰে সেইবিলাক প্ৰপাগেট কৰিবৰ কাৰণে চ' এইটো হ'ল আৰ্টিকল 30 নাও আমাৰ আৰ্টিকল 31 যিহেতু এবলিছ কৰা গৈছে ৰাইট টু প্ৰপাৰ্টি এতিয়া আমি কি পঢ়িম আৰ্টিকল 32ত কি আছে আপোনালোকে সুপ্ৰিম কোৰ্টত যেতিয়া ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেশ্যন হ'ব সুপ্ৰিম কোৰ্টত যেতিয়া যাব সুপ্ৰিম কোৰ্টত যোৱাৰ আগত আপোনালোকে জানিব লাগিব যে সেইটো কোনটো ৰিটছৰ আণ্ডাৰত আপোনালোকে সুপ্ৰিম কোৰ্টত যাব লাগিব আমাৰ 5টা ৰিটছ আছে লাইক হেবিয়াছ কৰ্পাছ মেণ্ডামাছ প্ৰহিবিশ্যন চাৰ্চিয়ৰি কো ৱাৰেণ্টো এইবিলাক কি হয় এই গোটেইখিনি পিছত দিয়া আছে এইবিলাক ডিছকাছ কৰিম তো এই 5টা ৰিটছৰ আণ্ডাৰত আপোনালোকে সুপ্ৰিম কোৰ্টত যাব পাৰে ফাণ্ডামেণ্টেল ৰাইটছ আপোনালোকৰ যদি ভায়লেশ্যন হয় চ' আজি এইখিনিলৈকে পঢ়িলোঁ দীঘলীয়া নকৰোৱাৰ ভিডিঅ'টো নেক্সট আপোনালোকক যিখিনি পঢ়িব দিলোঁ সেইখিনি আপোনালোকে পঢ়ি যাব বাকী এই টেবুলখন আপোনালোকে ভালকৈ পঢ়িব বহুত ইম্পৰ্টেণ্ট টেবুল হয় চ' এইখিনি আছিলে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব উইল বি মিটিং ইন দ্য নেক্সট ছেশ্যন ভেৰি চুন থেংক ইউ